মোৰ আন এটা ভিডিঅ'লৈ আজি মই বেঙেনা আৰু কণীৰ এটা ৰেচিপি বনাম। নেক্সট ভিডিঅ'টোত মই দেখুৱাইছিলোঁৱে মই বেঙেনা মাজৰ অংশ দি মাছৰ এটা ৰেচিপি বনাইছিলোঁ আৰু এই কাষখিনিৰে মই আজি এটা ৰেচিপি বনাম আৰু কেনেকৈ বনাওঁ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। আৰু তাৰ বাবে মই লৈছোঁ কণী 3টা, ইয়াত মই জলকীয়া, পিঁয়াজ, হালধি অকণমান, নিমখ দি পেলাই ফেটি লৈছোঁ। আৰু এয়া কেৰাহী উঠাই দিছোঁ। এতিয়া ইয়াত মই তেল দিম। কেৰাহীত তেল গৰম হ'ল, মই জুইডাল কমাই ল'ম। এতিয়া মই বেঙেনা কেইটুকু এনেদৰে দি দিম। আৰু ইয়াৰ মাজত মই এতিয়া কণীখিনি দি দিম। আৰু ঢাকনখন মাৰি দিম। এইকেইটা এতিয়া মই লুটিয়াই দিম। আকৌ ঢাকনখন মাৰি দিম। এইকেইটা হৈ গৈছে, মই কাঢ়ি ল'ম এতিয়া। বহুত দিগদাৰ হৈছে গৰম। আৰু এনেদৰে মই বাকীকেইটাও বনাই ল'ম। মই আকৌ ঢাকনখন মাৰি দিম। এইখিনি মোৰ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি এইখিনি কাঢ়ি লওঁ। বেঙেনাৰ আৰু কণীৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।
ধন্যবাদ।